নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজি এই পাঠদান অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি এই পাঠদান অনুষ্ঠানত মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছো যিটো বিষয় শ্ৰেণীকোঠাত শিক্ষক শিক্ষয়িত্ৰীসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ সেই বিষয়টো হ'ল শিক্ষণ শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহৰ বৈশিষ্ট্য আমি সকলোৱে জানো যে শিক্ষণ শিক্ষাদান প্ৰণালী হৈছে এটা দ্বিপাক্ষিক প্ৰণালী শিক্ষক আৰু ছাত্ৰ দুই পক্ষৰ সহযোগিতাত এই প্ৰণালী সফলভাৱে ৰূপায়িত কৰিব পাৰি এই প্ৰণালী সফল হ'বলৈ হ'লে শিক্ষক শিক্ষয়িত্ৰীয়ে শ্ৰেণীকোঠাত কিছুমান পদ্ধতিৰ প্ৰয়োগ কৰিব লাগে এতিয়া আমাৰ মনলৈ অহা প্ৰশ্নটো হ'ল পদ্ধতি মানে আমি কি বুজো কোনো এটা কামত পূৰ্ব নিৰ্ধাৰিত উদ্দেশ্যত উপনীত হ'বলৈ যি উপায় অৱলম্বন কৰা হয় সেই পদ্ধতি ইংৰাজীত কোৱা হয় মেথড It's the way of doing something. It is the means of reaching predetermined aims. Etia hikkhadan sambandhiyo poddhati bulile ami buju je jetia hikkhoke bibhinno koukholor joriyote shrenikuthat hikkhadan kore heyai hol hikkhadan sambandhiyo poddhati. Hikkhokokole shrenikuthat বিভিন্ন কাৰ্য কৰে আৰু সেই কাৰ্যসমূহৰ আঁৰত শিক্ষকসকলৰ কিছু উদ্দেশ্য নিহিত হৈ থাকে গতিকে শিক্ষকসকলে উদ্দেশ্য প্ৰণোদিতভাৱে শ্ৰেণীকোঠাত যি কাৰ্য কৰে সেয়াই হ'ল শ্ৰেণীকোঠাৰ কৌশল যিকোনো বিষয় মনোগ্ৰাহী কৰি তুলিবলৈ শিক্ষকে শিক্ষাদানৰ পদ্ধতি আৰু কৌশল প্ৰয়োগ কৰিব জানিব লাগে এই পদ্ধতিসমূহৰ প্ৰয়োগৰ মূল উদ্দেশ্য হ'ল শিক্ষণীয় পৰিৱেশৰ সৃষ্টি কৰি ফলপ্ৰসূ শিক্ষাদান আৰু শিক্ষা গ্ৰহণত সহায় কৰা শিক্ষাদান কাৰ্যসূচী সফলভাৱে ৰূপায়ণ কৰিবলৈ হ'লে শিক্ষক আৰু শিক্ষাৰ্থী দুই পক্ষৰে সক্ৰিয় সহযোগ লাগিব সেয়েহে শিক্ষকসকলে প্ৰথমে শ্ৰেণীকোঠাত এটা পৰিৱেশৰ সৃষ্টি কৰিব লাগে যাতে শিক্ষাৰ্থীসকলে শিক্ষা লাভ কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰে শিক্ষণ শিক্ষাদান প্ৰণালীত ব্যৱহৃত হোৱা পদ্ধতিসমূহক আমি দুই প্ৰকাৰে ভাগ কৰিব পাৰোঁ এবিধ হ'ল নিৰ্দেশাত্মক পদ্ধতি আৰু আনবিধ হ'ল শিক্ষাৰ্থী কেন্দ্ৰিক পদ্ধতি আমি শ্ৰেণীকোঠাত প্ৰয়োগ কৰা বক্তৃতা পদ্ধতি প্ৰামাণিকতা পদ্ধতি বা আগমন নিগমন ইত্যাদি পদ্ধতি নিৰ্দেশাত্মক পদ্ধতিৰ ভিতৰত পৰে আৰু আজিৰ শিশুৱে ভালপোৱা খেলা পদ্ধতি প্ৰকল্প পদ্ধতি সমস্যা সমাধান পদ্ধতি অন্বেষণ পদ্ধতি আদি শিক্ষাৰ্থী কেন্দ্ৰিক পদ্ধতিৰ ভিতৰত পৰে শিক্ষক শিক্ষয়িত্ৰীয়ে শ্ৰেণীকোঠাত যিকোনো এটা পদ্ধতি ব্যৱহাৰ কৰাৰ আগতে কেইটামান কথাত মনোযোগ দিব লাগিব সেই কথাকেইটা হৈছে ছাত্ৰ ছাত্ৰীৰ বয়স ছাত্ৰ ছাত্ৰীৰ সামৰ্থ্য বিষয়বস্তুৰ শুদ্ধ বাছনি আৰু শিক্ষক শিক্ষয়িত্ৰীৰ পাৰদৰ্শিতা এতিয়া আহোঁ আমি ছাত্ৰ ছাত্ৰীৰ বয়সৰ প্ৰসংগলৈ শিক্ষকে যেতিয়া এটা বিশেষ পদ্ধতি প্ৰয়োগ কৰি শ্ৰেণীকোঠাত পাঠদান কৰিবলৈ যাব তেতিয়া শিক্ষকসকলৰ মনত ছাত্ৰ ছাত্ৰীৰ বয়সৰ কথা থাকিব লাগিব যিহেতু
যি পদ্ধতি প্ৰয়োগ কৰি শ্ৰেণীকোঠাত শিক্ষাদান কৰিবলৈ আগবাঢ়িছে সেই পদ্ধতিৰ সহায়ত সেই নিৰ্দিষ্ট বয়সৰ শিক্ষাৰ্থীসকলক ভালদৰে পঢ়াব পাৰিব নাই বা সেই শিক্ষাৰ্থীসকলে সেই নিৰ্দিষ্ট পদ্ধতিৰে শিক্ষাদান কৰিলে উপকৃত হ'বনে নহয় শিক্ষক শিক্ষয়িত্ৰীসকলে এই কথাটোত যথেষ্ট সাৱধানতাৰে আগবাঢ়িব লাগে দ্বিতীয় কথাটো হ'ল ছাত্ৰ-ছাত্ৰীৰ সামৰ্থ্য শিক্ষাৰ্থীসকলৰ মাজত বিভিন্ন ধৰণৰ শিক্ষাৰ্থী থাকে কোনোবা হয়তো বেছি চোকা কোনোবা অকণমান পিছপৰা আৰু কোনোবাই পঢ়া শুনাত মনোযোগ থকা কিন্তু আমি চাবলগীয়া কথাটো হ'ল যে সেই ছাত্ৰ-ছাত্ৰীসকলৰ কিমানখিনি সামৰ্থ্য আছে শিক্ষা লাভ কৰিবৰ বাবে যিটো পদ্ধতিৰে শিক্ষাদান কৰিবলৈ শিক্ষক শিক্ষয়িত্ৰী আগবাঢ়ি যাব বিচাৰিছে সেই পদ্ধতিৰে গ্ৰহণ কৰা শিক্ষা লাভ কৰিবলৈ সেই ছাত্ৰ-ছাত্ৰীসকলৰ সামৰ্থ্য আছেনে নাই তৃতীয়তে আমি মনত ৰাখিবলগীয়া কথা হ'ল যে বিষয়বস্তুৰ বাছনি আমি জানো যে শিক্ষাদান কৰাৰ বিভিন্ন পদ্ধতি আছে গতিকে আমি যেতিয়া এটা নিৰ্দিষ্ট পদ্ধতি বাছনি কৰি শিক্ষাদান কৰিবলৈ আগবাঢ়োঁ তেতিয়া আমি চাব লাগিব যে সেই বিষয়বস্তু যি বিষয়বস্তু আমি বাছি লৈছোঁ সেই বিষয়বস্তু সেই নিৰ্দিষ্ট পদ্ধতিৰ দ্বাৰা শিক্ষাদান কৰিব পৰা যাবনে নোৱাৰি কাৰণ বিষয়বস্তুৱে বিচৰা মতেহে আমি পদ্ধতি নিৰ্বাচন কৰিব লাগে গতিকে শিক্ষক শিক্ষয়িত্ৰীসকল এই কথাত আমি যথেষ্ট সাৱধান হ'ব লাগে তাৰপিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে শিক্ষক শিক্ষয়িত্ৰীৰ পাৰদৰ্শিতা যদিও শিক্ষণ শিক্ষাদান প্ৰণালীৰ বিভিন্ন পদ্ধতি আছে তথাপিতো আমি জানো যে সকলো পদ্ধতি সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে সমান পাৰদৰ্শিতাৰে প্ৰয়োগ কৰিব নোৱাৰে এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ কথা গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলে নিজে চাব লাগিব যে সেই পদ্ধতিসমূহ প্ৰয়োগ কৰিবলৈ তেওঁৰ কিমান পাৰদৰ্শিতা আছে বা সেই পদ্ধতিটোৰ বিষয়ে তেওঁ কিমান জানে গতিকে শিক্ষক শিক্ষয়িত্ৰীসকল আপোনালোকে শ্ৰেণীকোঠাত যেতিয়া এটা নিৰ্দিষ্ট পদ্ধতি প্ৰয়োগ কৰি শিক্ষাদান কৰিবলৈ যাব তেতিয়া আপুনি সেই পদ্ধতিটোৰ বিষয়ে বিতংভাৱে জানিব লাগিব নহ'লে শিক্ষাদান কাৰ্যসূচী ফলপ্ৰসূ নহ'ব বৰ্তমানৰ শিক্ষা ব্যৱস্থাটো যিহেতু শিশুকেন্দ্ৰিক সেয়েহে শিশুৰ বয়স তথা গ্ৰহণ কৰিব পৰা সামৰ্থ্যৰ ওপৰত ভিত্তি কৰি শিক্ষণ শিক্ষাদানৰ পদ্ধতি বাছি লোৱা হয় বিষয়বস্তুৰ বিভিন্নতা পৰিৱেশ পৰিস্থিতিৰ আহ্বানৰ ওপৰত ভিত্তি কৰি বিভিন্ন সময়ত বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰা হয় কোনো এটা পদ্ধতি সফলভাৱে ব্যৱহাৰ কৰিবলৈ হ'লে শিক্ষক শিক্ষয়িত্ৰীৰ পাৰদৰ্শিতা থাকিব লাগিব যিটো কথা অলপ আগতে মই কৈ গৈছোঁ এটা পদ্ধতি ব্যৱহাৰৰ সময়ত শিক্ষক শিক্ষয়িত্ৰীগৰাকীৰ পাৰদৰ্শিতা ভালদৰে বিবেচনা কৰি চোৱা উচিত আমি সকলোৱে জানো যে শিক্ষণ হৈছে এক জটিল কাৰ্য আৰু শিক্ষক এগৰাকীৰ ছাত্ৰৰ শিকণ সম্পৰ্কে সম্পূৰ্ণ জ্ঞান থকাটো প্ৰয়োজনীয় এজন শিক্ষকৰ বিষয়বস্তুৰ ওপৰত দখল থকাৰ উপৰিও প্ৰতিজন ছাত্ৰৰ প্ৰকৃতি প্ৰয়োজনীয়তা সমস্যা তথা মানসিক অৱস্থা সম্পৰ্কে উপযুক্ত জ্ঞান থকাটো দৰকাৰ অকল বিষয়বস্তুৰ জ্ঞানেই এজন শিক্ষকৰ বাবে
যথেষ্ট নহয়। তেওঁ সেই শিক্ষার্থীসকলক ভালকৈ জানিব লাগিব, তেওঁলোকৰ প্ৰয়োজনীয়তাসমূহ বুজি পাব লাগিব, তেওঁলোকৰ সমস্যাসমূহ জানিব লাগিব আৰু এটাইতকৈ ডাঙৰ কথা সেই শিক্ষার্থীসকলৰ মনটো বুজি পাব লাগিব। তেতিয়াহে শিক্ষাদান কাৰ্যসূচীত সফলতাৰে আগবাঢ়ি যাব পাৰিব। আমি কেতিয়াবা কেতিয়াবা শিশুৰ মনোযোগ বৰ্তাই ৰাখিবৰ বাবে একে সময়তে এটা বা অধিক পদ্ধতিৰ সহায়ত পাঠদান কৰোঁ। কেতিয়াবা আকৌ শিশুৰ যাতে আমনি নালাগে তাৰ প্ৰতি লক্ষ্য ৰাখি আমি সালসলনি কৰি পদ্ধতিৰ ব্যৱহাৰ কৰোঁ। এনে কৰাৰ উদ্দেশ্য হ'ল যে ছাত্ৰ ছাত্ৰীৰ শিকন প্ৰক্ৰিয়াটো যাতে আনন্দদায়ক হয়। শিক্ষক শিক্ষয়িত্ৰীসকল, এতিয়া আমি এই শিক্ষাদান প্ৰণালীত ব্যৱহৃত হোৱা বিভিন্ন পদ্ধতিসমূহৰ বৈশিষ্ট্যসমূহ আলোচনা কৰোঁ। শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে শিক্ষাৰ্থীসকলৰ মাজত আগ্ৰহৰ সৃষ্টি কৰে, যাৰ ফলত শিক্ষাৰ্থীসকলে শিক্ষাদান আৰু শিক্ষণ প্ৰণালীত ভালদৰে যোগদান কৰিব পাৰে আৰু শিকিব পাৰে। শিক্ষাদান কাৰ্যসূচী আৰম্ভ কৰাৰ আগতে শিক্ষকৰ দায়িত্ব হ'ল শ্ৰেণীকোঠাত এটা শিক্ষণীয় পৰিৱেশৰ সৃষ্টি কৰা, আৰু সেই শিক্ষণীয় পৰিৱেশ এনেদৰে সৃষ্টি কৰিব লাগে যাতে শিক্ষাৰ্থীসকলে স্বতঃস্ফূৰ্তভাৱে এই শিক্ষাদান প্ৰণালীত অংশগ্ৰহণ কৰিব পাৰে আৰু শিকিবলগীয়াখিনি শিকিব পাৰে। গতিকে শিক্ষকসকল, আপোনালোকে শিক্ষাদান কৰাৰ আগতে শ্ৰেণীকোঠাত সেই পৰিৱেশৰ সৃষ্টি কৰিবৰ বাবে চেষ্টা কৰিব। দ্বিতীয়তে, শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে শিক্ষাৰ্থীৰ মানসিক যোগ্যতা আৰু প্ৰয়োজনক গুৰুত্ব দিয়ে। মই আগতেই কৈ আহিছোঁ যে প্ৰত্যেক শিশুৰে সামৰ্থ্য বেলেগ বেলেগ, এজন শিশু আনজনৰ পৰা পৃথক, গতিকে তেওঁলোকৰ মানসিক যোগ্যতা আৰু প্ৰয়োজনসমূহো বেলেগ বেলেগ। গতিকে এই শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে শিক্ষাৰ্থীৰ মানসিক যোগ্যতা তথা প্ৰয়োজনক গুৰুত্ব দি শিক্ষাদানৰ বাবে আগবাঢ়ে। আমি বৰ্তমান শিক্ষা ব্যৱস্থাত ব্যৱহাৰ কৰা খেলা পদ্ধতি, প্ৰকল্প পদ্ধতি বা সমস্যা সমাধানৰ পদ্ধতিসমূহে শিক্ষাৰ্থীৰ প্ৰয়োজন তথা মানসিক যোগ্যতাক গুৰুত্ব দি শিক্ষাদান কাৰ্যসূচী সফল কৰি তোলে। ইয়াৰ পিছত আমি দেখিছোঁ যে শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে দল শিক্ষাৰ ধাৰণা প্ৰদান কৰে। অলপ আগতে মই কৈছিলোঁ যে প্ৰকল্প পদ্ধতি বা সমস্যা সমাধান পদ্ধতি, এই পদ্ধতিসমূহে শিক্ষাৰ্থীসকলক দল বান্ধি শিক্ষালাভৰ সুযোগ প্ৰদান কৰে। এই পদ্ধতিসমূহে শিক্ষাৰ্থীসকলক বিভিন্ন দলত ভাগ কৰি দিয়ে আৰু প্ৰতিটো দলক বিশেষ বিশেষ কিছুমান কাৰ্য কৰিবলৈ দিয়ে, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ মনত একেলগে কাম কৰাৰ যিটো প্ৰবৃত্তি, সেই প্ৰবৃত্তি গঢ়ি উঠে আৰু তেওঁলোকৰ মাজত কিছুমান গুণৰ বিকাশ ঘটে। আমি যিহেতু এখন সমাজত বাস কৰি আছোঁ, সেই সমাজত ভালদৰে জীয়াই থাকিবলৈ হ'লে, সমাজৰ লগত মিলি থাকিবলৈ হ'লে আমাৰ কিছুমান সামাজিক গুণৰ বিকাশ সাধন হ'ব লাগিব। গতিকে এই ধৰণৰ পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীসকলৰ মাজত ধৈৰ্য, সহনশীলতা, আনৰ মত গ্ৰহণ কৰিব পৰা ইত্যাদি গুণৰ বিকাশ সাধন কৰে। আৰু
এই গুণসমূহৰ দ্বাৰা তেওঁলোকে সমাজত এজন সফল ব্যক্তি হিচাপে জীয়াই থাকিবলৈ সক্ষম হয়। ইয়াৰ পাছত আমি দেখা পাইছোঁ যে শিক্ষণ শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে কৰ্মৰ দ্বাৰা শিক্ষণৰ ধাৰণা প্ৰদান কৰে। এইটো এটা বৰ গুৰুত্বপূৰ্ণ বস্তু যে কৰ্মৰ দ্বাৰা শিক্ষণ, লাৰ্ণিং বাই ডুইং, সেইটো বহুলভাৱে বৰ্তমান শিক্ষা ব্যৱস্থাত বহুলভাৱে প্ৰচলিত এটা ধাৰণা। এই শিক্ষণ শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে কৰ্মৰ দ্বাৰা শিক্ষা লাভ কৰাৰ সুযোগ প্ৰদান কৰে আৰু এই কৰ্মৰ দ্বাৰা লাভ কৰা অভিজ্ঞতা শিক্ষাৰ্থীসকলৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয় আৰু সেই অভিজ্ঞতাৰ সহায়ত যি জ্ঞান লাভ কৰে সেই জ্ঞান স্থায়ী হয় আৰু নিজে কাম কৰি নিজে কিবা এটা কৰি তাৰ সহায়ত যি অভিজ্ঞতা লাভ কৰে সেই অভিজ্ঞতা যথেষ্ট আনন্দদায়ক হয়। গতিকে শিক্ষক শিক্ষয়িত্ৰীসকল, আমি শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ সুযোগ দিব লাগে আৰু তাৰ কাৰণে আমি তেওঁলোকক শিক্ষাৰ্থীসকলক এটা পৰিৱেশ দিব লাগিব আৰু সেই পৰিৱেশ গঢ়ি তোলাৰ দায়িত্ব হ'ল শিক্ষকসকলৰ। এই পদ্ধতিসমূহত শিক্ষকে শ্ৰেণীকোঠাত সক্ৰিয় ভূমিকা ল'ব নালাগে। ইয়াত শিক্ষকৰ দায়িত্ব হ'ল তেওঁলোকে শিক্ষাৰ্থীসকলৰ কাম কাজ দূৰৰ পৰাই লক্ষ্য কৰি থকা আৰু তেওঁলোকে যি কাম কাজ কৰে সেই কাৰ্যৰ যদি সঠিক পদ্ধতিত আগবাঢ়ি যোৱা নাই সেয়া তেওঁলোকে ঠিক কৰি দিব লাগে। গতিকে যেতিয়া শিক্ষাৰ্থীসকলে নিজে কাম কৰিবলৈ সুযোগ পায় তেতিয়া তেওঁলোকৰ যিটো গণতান্ত্ৰিক মূল্যবোধৰ বিকাশ ঘটে, তেওঁলোকে কিবা এটা দায়িত্ব পালন কৰিবলৈ শিকে আৰু ভৱিষ্যত জীৱনত এই যি গুণ তেওঁলোকৰ বিকাশ হ'ব সেই গুণবিলাকে তেওঁলোকৰ ভৱিষ্যত জীৱনত যথেষ্ট সহায় কৰিব। ইয়াৰ পিছত আমি দেখা পাইছোঁ যে শিক্ষণ শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে শিক্ষাৰ্থীক স্বাধীনভাৱে চিন্তা কৰাৰ প্ৰেৰণা দিয়ে আৰু নিজৰ জ্ঞানক গঠনমূলক ধাৰণা প্ৰদান কৰে। আমি জানো যে প্ৰত্যেক শিশুৱে বিভিন্ন সম্ভাৱনালৈ জন্মগ্ৰহণ কৰে। যদি আমি এই শিশুসকলক তেওঁলোকৰ মাজত সোমাই থকা এই সম্ভাৱনাসমূহ উলিয়াই আনিবলৈ সুযোগ নিদিওঁ তেনেহ'লে তেওঁলোকৰ বিকাশ সঠিকভাৱে নহ'ব। গতিকে আমি শিশুসকলক স্বাধীনভাৱে কাম কৰিবলৈ সুবিধা প্ৰদান কৰিব লাগে। বৰ্তমান শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত শিশুক নিজৰ ধৰণেৰে শিক্ষা লাভ কৰিবলৈ সুবিধা দিয়া হয়। এনে পদ্ধতিয়ে শিশুৰ মাজত সোমাই থকা যি প্ৰতিভা বা শিশুৱে নিজাববীয়া চিন্তা কৰাৰ যি শক্তি বা তেওঁৰ যি সেইটো গুণ সেই গুণ বিকাশ কৰাৰ সুবিধা পায়। এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে শিক্ষাৰ্থীসকলক যথেষ্ট উৎসাহ জন্মাব লাগে। ইয়াৰ পিছত আমি দেখা পাইছোঁ যে শিক্ষণ শিক্ষাদান প্ৰণালীৰ উপযোগী পদ্ধতিসমূহে শিক্ষাৰ্থীৰ সৃজনাত্মক প্ৰতিভাৰ বিকাশ সাধন কৰে। শিক্ষাৰ্থীসকলৰ বিভিন্ন প্ৰতিভা থাকে। কোনোবাই গান গাব জানে, কোনোবাই খুব সুন্দৰকৈ কবিতা লিখিব জানে, কোনোবাই আবৃত্তি কৰিব জানে, ইত্যাদি বিভিন্ন প্ৰতিভা তেওঁলোকৰ থাকে। এই যি সৃজনাত্মক যি প্ৰতিভা, এই প্ৰতিভাসমূহ উলিয়াই আহিবৰ বাবে উলিয়াই আনিবৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলে
শ্রেণী কোঠাত সুবিধা প্রদান করিব লাগে। শিক্ষক শিক্ষয়িত্রীসকলে শ্রেণী কোঠাত বিভিন্ন পদ্ধতির অবলম্বন করে আর বিভিন্ন কার্যসূচী হাতত লৈ ছাত্র ছাত্রীসকলের এই প্রতিভাসমূহ বিকাশ সাধন করিবর বাবে চেষ্টা করিব লাগে। শিক্ষণ শিক্ষাদান প্রণালীর উপযোগী পদ্ধতিসমূহ, যে পদ্ধতিসমূহ বর্তমান শিক্ষা ব্যবস্থাত বহুলভাবে ব্যবহার হয়ে আছে, যেনে খেলাধুলা পদ্ধতি, প্রকল্প পদ্ধতি বা সমস্যা সমাধান পদ্ধতি, এই পদ্ধতিসমূহে শিশুর মাজত সুমাই থকা বিভিন্ন প্রতিভাসমূহ বিকাশের সুবিধা প্রদান করে। ইয়ার পিছত আমি দেখা পাও যে শিক্ষণ শিক্ষাদান প্রণালীর উপযোগী পদ্ধতিসমূহে শিক্ষার্থীর জীবন দক্ষতার বিকাশের ধারণা প্রদান করে। এই পদ্ধতিসমূহর দ্বারা যি জ্ঞান শিক্ষার্থীসকলে লাভ করে, অর্থাৎ যি ব্যবহারিক জ্ঞান শিক্ষার্থীসকলে লাভ করে, সেই জ্ঞান তেওঁলোকৰ দৈনন্দিন জীৱনত প্ৰয়োগ কৰাৰ সুবিধা পায়। শিক্ষকসকলে বিভিন্ন বিষয়ৰ পাঠদান কৰোঁতে সেই বিষয়সমূহ ছাত্র ছাত্ৰীৰ দৈনন্দিন জীৱনৰ লগত সংগতি ৰাখি শিকাবৰ বাবে চেষ্টা কৰিলে সেই জ্ঞানসমূহে ছাত্র ছাত্ৰীৰ জীৱন দক্ষতাৰ বিকাশৰ সুযোগ দিয়ে। এটা সুস্থ সবল জীবন যাপন করবলে হলে আমি আমার মাজত কিছুমান গুণৰ দরকার। আমি শিক্ষক শিক্ষয়িত্রীসকলে শিক্ষার্থীসকলৰ মাজত সৰুৰে পৰা সেই গুণসমূহৰ বিকাশ সাধন কৰিবলৈ চেষ্টা কৰিব লাগে। আমি যি সমস্যা সমাধান পদ্ধতি শ্রেণীকোঠাত ব্যবহার করো, সেই সমস্যা সমাধান পদ্ধতির যোগেদি শিক্ষার্থীসকলে বিভিন্ন সমস্যা নিজে সমাধান করবলৈ শিকে। শ্রেণীকোঠাত তেওঁলোকে বিভিন্ন সমস্যার সন্মুখীন হয়, কিন্তু সেই সমস্যাসমূহৰ সমাধান যদি শিক্ষকসকলে কৰি দিয়ে, তেতিয়াহলে শিক্ষার্থীসকলৰ জীবন দক্ষতার বিকাশ সাধন নহব। গতিকে শিক্ষক শিক্ষয়িত্রীসকলে শিক্ষার্থীসকলক তেওঁলোকে সন্মুখীন হওয়া সমস্যাসমূহ নিজে সমাধান করিবৰ বাবে প্রেরণা দিব লাগে, তেওঁলোকক উৎসাহ জন্মাব লাগে, তেওঁলোকক দেখুৱাই দিব লাগে যে কি বাটেৰে আগবাঢ়িলে তেওঁলোকৰ এই সমস্যাসমূহ সমাধান হব। গতিকে শিক্ষক শিক্ষয়িত্রীসকল আপনালোকৰ ওপৰত যথেষ্ট গুরুত্বপূর্ণ দায়িত্ব আছে। আপোনালোকে শিক্ষক আপোনালোকে শিক্ষার্থীসকলক সৰুৰে পৰা এটা সুস্থ সবল জীবন যাপন করার উপযোগী হোৱাকৈ গঢ়ি তুলিব লাগিব। শিক্ষক শিক্ষয়িত্রীসকল শিক্ষণ শিক্ষাদান প্রণালীর কৃতকার্যতা নির্ভর করে সঠিক পদ্ধতির প্রয়োগের উপর। শিক্ষক শিক্ষয়িত্রীয়ে যথেষ্ট সাবধানতাৰে বিষয়বস্তুর প্রয়োজন তথা শিশুর বয়স আর সামর্থ্যর উপর লক্ষ্য রাখি সঠিক পদ্ধতি নির্বাচন করে শিক্ষাদান করিব লাগে। মই আপোনালোকক সেকেন্ডারি এডুকেশন কমিশনের একটা উক্তি এই ক্ষেত্রত কব বিচাৰিছোঁ। উক্তিটো হল, ইভেন দ্য বেস্ট কারিকুলাম এন্ড দ্য মোস্ট পারফেক্ট সিলেবাস রিমেইন ডেড আনলেস কুইকেন ইন টু লাইফ বাই দ্য রাইট মেথডস অফ টিচিং এন্ড রাইট কাইন্ডস অফ টিচার। ইয়ার অর্থ হল যে পাঠ্যক্রম যিমানেই ভাল নহওক, পাঠ্যসূচী যিমানেই ভাল নহওক, আমি যদি সেই পাঠ্যক্রমৰ বিষয়বস্তু এটা সঠিক পদ্ধতিৰে শিক্ষার্থীসকলৰ আগত উপস্থাপন নকৰোঁ, তেনেহলে সেই
পাঠ্যক্রম আৰু পাঠ্যসূচীৰ কোনো মূল্য নাথাকে গতিকে শিক্ষক শিক্ষয়িত্ৰীসকল আপোনালোকে বুজি পাইছে যে শিক্ষণ শিক্ষাদান প্ৰণালীৰ এই পদ্ধতিসমূহৰ গুৰুত্ব কিমান বেছি আজিলৈ আমাৰ এই শিক্ষাদানৰ কাৰ্যসূচী ইমানতে সামৰণি মাৰিছোঁ পুনৰ আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ।